মা, তুমি মোক সপোন এটাকে দিছিলা, সেয়াই যথেষ্ট। সেই সপোন লৈ মই পাৰ হৈ আহিলো 21খন লঠঙা তামৰঙী অৰণ্য, 21টা বেলিৰ অযুত বৰ্ণ। মা, তুমি অংকত কেঁচা আছিলা, ভূগোলতো নাছিল অভিজ্ঞতা। তোমাৰ 4টা ল'ৰা ছোৱালীৰ ভৱিষ্যতত তুমি খটাব নেজানিছিলা বাখৰ। দেউতাৰ অভাৱৰ পৃথিৱীত দিন যাপন কৰি তুমি হৈ উঠিছিলা ৰুক্ষ কৰ্কশ। তুমি মৰমীয়াল আছিলা আৰু সন্দেহ পৰায়ণা। তুমি আকাংক্ষী আছিলা আৰু যন্ত্ৰণাদগ্ধ। তুমি সৰু কথাতে হৈচৈ কৰি উঠিছিলা আৰু কলিজাৰ বেমাৰত ভুগিছিলা। তথাপি তুমি মোক সপোন এটাকে দিছিলা, জীৱন নামৰ। তাৰ বাবে মই কৃতজ্ঞ তোমাৰ ওচৰত। মা, চোৱা, তুমি দিয়া সপোনটোৰ কি নিপুণ খেলুৱৈ হৈ উঠিছো মই।